ভাৱৰীয়া দলনিৰ মৌচাক পাৰলৈ উঠে মানে লহিয়ালে আবেলিৰ বেলি। ইফালে গাঁৱৰ বৰনামঘৰত আজি তোৰ ভীমৰ ভাও। তোৰ ভাও চাবলৈ অফলা ভাঙি আহিলেই কাষৰীয়া ৭খন গাঁও। তৰা নৰা ছিঙি ঘৰলৈ উভতোতে উজুতিয়াই ছিঙিলি ভৰিৰ নখ। দুৰ্যোধনৰ উৰুভংগনাটৰ ভাওনা। ভীমে উৰাও উৰাও কৰিছে নামঘৰৰ আতাল। বায়নে যুদ্ধৰ চেউ বজাই বজাই ভাগৰত ফোঁপায়। দুৰ্যোধনো ৰণত পৰাৰ লক্ষণ নাই। কোনোবা চেঙেলিয়াই চিঞৰে, নেৰিবা নেৰিবা পথৰুৱা কাই। অ' ৰাইজ নোকোহালিব। নামঘৰীয়া বৰদেউতাৰ মাতত চৌকাষ কাহ পৰি জিন যায়। প্ৰশংসাৰ পোহৰে জানো উজ্বলাব পাৰে তোৰ শতভগা জীৱনটো। দৰ্শকৰ শাৰীৰ পৰা কোনেনো গমি চাই আধা পেটীয়াকৈ যে পাৰ হয় তোৰ উজাগৰি ৰাতিবোৰ। এখন ৰিহাৰ অভাৱত ঘৰৰ মানুহজনীয়ে আজিও দেখা নাই তোৰ ভীমৰ ভাও। পথৰুৱা কাই তোৰ দেখোন এডৰাও পথাৰ নাই। মেধিঘৰৰ মহ ৰখা ধনেৰে মানুহ কৰিব পাৰিবিনে তোৰ জীয়লাওটো। তথাপি গাঁৱৰ ভাওনাত তইহে ভীম। গোহালি গৰুজনী আধামুলিকৈ বেছিও নামঘৰৰ অৰিহণা দিয়।